তো হেল্ল' ফ্ৰেণ্ডছ, মই যোৱা ভিডিঅ'ত তোমালোকৰ ইংলিছৰ বাবে কি বুক ল'ব লাগে AHSEC বৰ্ডৰ কাৰণে তো সেইটো ক'লোঁ। এইটো ভিডিঅ'ত তোমালোকক মই অল্টাৰনেটিভ ইংলিছৰ বাবে তোমালোকে কি বুক ল'ব লাগে সেইটো মই ক'ম। ফাৰ্ষ্ট তোমালোকে যদি মোক কোৱা, যদি তোমালোকে বিচাৰা যে মই এখনেই বুক ইউজ কৰিব বিচাৰোঁ, তেনে তোমালোকক মই এখন ক'ম যে এইখন ল'বা তোমালোকে, ডাইনামিক টিউটৰিয়েলছ ষ্টাডি গাইড। ইয়াত একো প্ৰমোশ্যন ভিডিঅ' নহয়, ইয়াতো মই একো প্ৰমোশ্যন কৰাৰ কাৰণে, কিন্তু মই এখন পঢ়িছোঁ, যিহেতু এখন ভাল বুক দেখিছোঁ সেইবাবে কৈছোঁ তোমালোকে এইখন ল'ব পাৰা। এইখনৰ মই লিংকটো তোমালোকক দি দিম। মই এমেজনৰ পৰা অৰ্ডাৰ কৰিছিলোঁ, চাগে এমেজনৰ পৰা কৰিছিলোঁ। এইটো অসমৰে মানুহে বনাইছে। চ' এইখন ইউজ কৰিব পাৰা তোমালোকে, ডাইনামিক টিউটৰিয়েলছ ষ্টাডি। এইখন ভাল। এইখনত মানে কি হয়, তোমালোকৰ প্ৰথম কথা, এইখনত তোমালোকৰ AHSEC বৰ্ডৰ একদম যিমান পুৰণা কুৱেশ্যনবোৰ আছে সেইবোৰ দিয়া আছে। তাৰ উপৰি কি আছে, তোমালোকৰ ইয়াত 1 মাৰ্কৰ কুৱেশ্যন, 2 মাৰ্কৰ কুৱেশ্যন আৰু 4 মাৰ্কৰ কুৱেশ্যন দিয়া আছে। তাৰ পৰা তোমালোকৰ ইয়াত হেৰিটো RTC লিখিব আহে যে RTC লিখা প্ৰিভিয়াছ ইয়েৰখিনিও দিয়া আছে। তাৰ উপৰি তোমালোকৰ কি হ'ব, ইয়াত বেলেগ বেলেগ ধৰণৰ RTCও দিয়া আছে, মানে সিহঁতে নিজে বনোৱা ধৰণৰ RTC দিয়া আছে বুকৰ পৰা তুলি পিনে। তো সেনেকুৱাবোৰ দিয়া আছে, সেইটো কাৰণে ভাল। আৰু তাৰ উপৰি কি আছে, বেক চাইডে তোমালোকৰ কি আছে, যিমান আমাৰ কুৱেশ্যন পেপাৰত আগৰ গ্ৰামাৰবোৰ আহিছিল, সেই গ্ৰামাৰৰ একদম প্ৰতিটোৰে দিয়া আছে। যেনিবা ইয়াত ধৰি লোৱা তোমালোকে আমাৰ গ্ৰামাৰ কি আহে, ধৰি লোৱা তোমালোকৰ ইয়াত টেন্সৰ কাৰণে দিয়া আছে, টেন্সখিনি গোটেইখিনি দিয়া আছে। তাৰ পৰা তোমালোকৰ এইবোৰ হেৰি কি কয়, টেক কুৱেশ্যন দিয়া আছে, তাৰপৰা প্ৰিপজিশ্যন দিয়া আছে, এনেকুৱাবোৰ মানে গোটেইখিনি দিয়া আছে। তোমালোকৰ ইয়াৰ পৰা কি হ'ব, এইটো প্ৰেক্টিচ কৰিবলৈ সুবিধা হ'ব। এইখন মোৰ তোমাৰ এডিশ্যনটো হ'ল 2019। তোমালোকে এতিয়া যদি লোৱা, তোমালোকে 2020 এডিশ্যনটো ল'বা, তোমালোকে ভাল হ'ব। তেতিয়া কি হ'ব, মানে এই বছৰ যিখন কুৱেশ্যন পেপাৰ থাকিব সেইখনো তাত ছল্ভ কৰা থাকিব। তো তোমালোকে এইখন ল'ব পাৰা। যদি তোমালোকে একমাত্ৰ এইখন ইউজ কৰিব বিচাৰা, এইখন ল'ব পাৰা। মই কৈছোঁ মানে এইখন ল'লে তোমালোকৰ হৈ যাব বুলি মই ভাবোঁ। কিন্তু তোমালোকে যদি বেলেগ বুক চাম বুলি কোৱা, তেন্তে মই তোমালোকক ক'ম, তোমালোকে আনচাৰ বেংকখন ল'ব পাৰা, অল্টাৰনেটিভ ইংলিছৰ, সেইখন ল'লেও হ'ব। কিন্তু এইখন মই বেছি ভাল দেখোঁ। তোমালোকে যদি মোৰ অপিনিয়ন বিচাৰে, তেন্তে মই ক'ম এইখন লোৱা। তোমালোকে GBDও চাব পাৰা, কিন্তু GBDত কি আছে, অকণমান সৰুকৈ দিয়া আছে আৰু তাত মানে বেছি কুৱেশ্যন নাথাকে। তাৰ উপৰি কি হয়, হেৰিবোৰ এইটো কি কয়, যিবোৰ আনচাৰ লিখা থাকে সেইবোৰ বহুত হাই ফাই লেংগুৱেজত লিখা থাকে। মই আগতো কৈছিলোঁ তোমালোকৰ হেৰিত ইংলিছৰ ইংলিছত মানে GBD ল'লে কি হয়, বহুত হাই ফাই লেংগুৱেজ লিখা থাকে। আৰু পিছত পৰীক্ষাত গৈ কি হয়, আমি শব্দবোৰ পাহৰি গ'লে চেণ্টেঞ্চবোৰ লিখিবলৈ কিছুমান বেছিভাগেতো বহুতে মুখস্থ বিদ্যা সেইটো ইউজ কৰে, মুখস্থ কৰে। তো ইংলিছত এটা কথা, কিন্তু তোমালোকে ইংলিছ অল্টিত মুখস্থ কৰি একো লাভ নাই। তোমালোকে মানে কি হ'ব, অল্টিত কুৱেশ্যনবোৰ তোমালোকে নাজানাই কি আহিব পাৰে একজেক্ট। আৰু যেনিবা তোমালোকে ধৰি লোৱা, তোমালোকে যিবোৰ 4 মাৰ্কৰ কুৱেশ্যন আছে সেইবোৰ বাৰু তোমালোকে বুকৰ পৰা অহাৰ চান্স বেছিকৈ থাকে। যোনখন আমাৰ ভিষ্টাছ আছে সেইখনৰ পৰা অহাৰ চান্স বেছি থাকে। কিন্তু মানে কি হয়, কেতিয়াবা কি হয়, বুকৰ বাহিৰৰ পৰা এটা দুটা কুৱেশ্যন আহি যায়। বুকৰ বাহিৰ মানে কি, মানে যিবোৰ ইনটেক্স হেৰি এক্সাৰচাইজত দিয়া থাকে তাৰ ভিতৰত গৈ পিনে, মানে ভিতৰৰ পৰা লেচনৰ পৰা কুৱেশ্যন উঠাই দিয়ে। তো সেনেকুৱাবোৰ হ'লে কি হয়, যদি তোমালোকে মুখস্থ কৰা, তোমালোকে নোৱাৰিবা লিখিবলৈ। বহুতে নকৰে চাগে, কিন্তু কিছুমানে কৰে, সেইবাবে মই এইটো কথা কৈছোঁ। আৰু RTCবোৰতো তোমালোকে প্ৰিডিক্ট কৰিব নোৱাৰা, যি টি লাইন উঠাই দিব পাৰে। তো সেইবাবে তোমালোকে মুখস্থটো সেইটো কৰি লাভ নাই। কিন্তু এইখন যদি তোমালোকে লোৱা, তেতিয়া তোমালোকৰ কি হ'ব, বহুত কুৱেশ্যন দিয়া থাকেতো। তোমালোকে যদি চোৱা, এতিয়া শ্বৰ্ট কুৱেশ্যন কিছুমান বহুত দিয়া আছে। ইয়াত শ্বৰ্ট কুৱেশ্যন ধৰি লোৱা, এনেকৈ এইটো লেচন মই চাই আছোঁ, সেই লেচনটো এইটো অন নট বিং এ ফিলচফাৰ চাই আছোঁ। তো তাতে 31টা শ্বৰ্ট কুৱেশ্যনেই আছে 1 নম্বৰীয়া। তাৰপিছত 2 নম্বৰীয়াও এনেকুৱা ধেৰ আছে। 2 নম্বৰীয়াও কমেও কেইটা আছে, 17টা আছে। তেনেকুৱা 4 নম্বৰীয়াও দিয়া আছে। আৰু ইয়াত লগতে মানে প্ৰিভিয়াছ ইয়েৰবোৰো দিয়া থাকে, সেইটো কাৰণে ভাল। তোমালোকে এইখন প্ৰিফাৰ কৰিব পাৰা। আৰু নহ'লে আনচাৰ বেংকখন, তোমালোকে যদি বেলেগ আৰু কিবা বুক চাম বুলি বিচাৰা, তেন্তে আনচাৰ বেংকখন চাব পাৰা। আৰু তোমালোকে GBD নল'বা। মডেল চাবলৈ পাৰা, কিন্তু মডেল লৈও লাভ নাই, এইখনতে চব আছে, সেইবাবে তোমালোকে এইখন ল'বা। ইমানেই আছিল বুকৰ কথা, যিমান আছিল। আৰু তোমালোকে যদি আৰু বেলেগ কিবা বুকৰ কথা কোৱা, তেন্তে তোমালোকে মোক আৰু কিবা লাগিলে মানে তোমালোকৰ মোক কমেণ্ট কৰিবা, কমেণ্ট বক্সত। মই তাৰ ওপৰত ভিডিঅ' বনাই দিম। তো ইমান আছিলে, থেংক ইউ।